আপোনাক আৰু এটা কথা কওঁ, চলি আমি ইমানো ঠাণ্ডা নহয় যিমান এতিয়া আপোনাক ঘৰত মই পৰিবি, কিন্তু সাৱধান। নমস্কাৰ, আমি ৰাংদালি গাভৰু। আপোনালোকক পুনৰবাৰ আমাৰ অন্য এটি ব্লগ তথা আমাৰ ধেমালিবোৰ আৰু আমাৰ উৎপাতবোৰলৈ স্বাগতম জনাইছো। কিন্তু আৰম্ভণিতে আপোনালোকক আৰু এটা কথা কওঁ, আপুনি যদি আমাৰ চেনেল নতুনকে আলহী হৈ আহিছে তেনেহলে একেবাৰে ফেমিলি মেম্বাৰ বনিয়ে যাওক নে কি কয়, মানে তলত থকা ৰঙা চেণ্টটো মানে ছাবস্ক্ৰাইব বাটনটোত ক্লিক কৰি পিনি হৈ যাওক, তেতিয়াহে আমাৰ ৰাংদালি নতুন নতুন প্লেনিংবোৰৰ কথা গম পাই থাকিব। তেনেহলে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰো বলো। আপোনালোকৰ লগত কথা পাতো, মানে অলপ আড্ডা দিওঁ আৰু। মানে বহুতে আমাক কমেণ্ট কৰি কৰি সুধিছে যে আমি ক'ৰ হয়, আমি কি পঢ়ি আছো, আমাৰ নাম, চবকে এটা এটা ৰিপ্লাই দিয়াতকে ভাবিলো আমি এটা ভিডিঅ' কৰো আৰু ভিডিঅ'টোত মানে চবকে ধুনীয়াকে কৈ দিওঁ। তেতিয়া আমি ইয়াত চবে বহিম, আপোনালোকৰ লগত ধুনীয়াকে কথা পাতিম, আপোনালোকক মনোৰঞ্জন কৰিম, মনোৰঞ্জন দিম, মানে যিমানখিনি পাৰো আৰু ভাল, যাতে বৰিং বৰ লেকচাৰ ক'ত দিওঁ দেই, মই আমনিয়ে পাব মোৰ মানে ইমান লেকচাৰবোৰ শুনি পিনি। কিন্তু বাদ দিয়ক এইবোৰ, ইমান যিদিখন বকি নাথাকো, ভিডিঅ'টো মানে মেইনটো ষ্টাৰ্ট কৰোঁ নে কি কয়। চিনাকি পৰ্বটো তো সবে সবে নিজৰ নিজৰ ইণ্টাৰভিউজ দি যাব নে কি কয়, ফাৰ্ষ্টত কোনে ষ্টাৰ্ট কৰিব, কোন, অ ঠিক আছে, তেনেহ'লে এনেকৈ যাওক। তো নমস্কাৰ, মোৰ নাম দীপ্তাশ্ৰী গগৈ, মই বৰ্তমান মাষ্টাৰ্ছ কৰি আছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিত মাছ কমিউনিকেশ্যনত। এতিয়া তুমি কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী কাকুমণি গগৈ, মই ডি ডি আৰ চাবুৱা ডি ডি আৰ কলেজত ছিক্স ছেমত পঢ়ি আছোঁ। নমস্কাৰ, মোৰ নাম সংগীতা গগৈ, মই এম এ ছেকেণ্ড ছেম হয় এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি। নমস্কাৰ, মোৰ নাম শ্ৰীমতী প্ৰিয়ংকা গগৈ, মই পঢ়ি আছোঁ বিছ মাইলত। নমস্কাৰ, মোৰ নাম প্ৰাংগনা গগৈ, মই এবাৰ বি এ এডমিশ্যন লৈছোঁ চাবুৱাৰ ডিডিয়া কলেজত। নমস্কাৰ, মোৰ নাম সাগৰিকা গগৈ, মই চাবুৱাৰ ডিডিয়া কলেজৰ এবাৰ ছিক্স ছেমিষ্টাৰ ষ্টুডেণ্ট। নমস্কাৰ, মোৰ নাম লাকী দুৱৰা, মই এবাৰ ডি ডি ছিক্স ছেমত পঢ়ি আছোঁ চাবুৱা ডিডিয়া কলেজত। নমস্কাৰ, মোৰ নাম মন্ত্ৰীষা ফুকন, মই এবাৰ ডিগ্ৰী ফ'ৰ্থ ছেম এডুকেশ্যন ডিপাৰ্টমেণ্টৰ লাহোৱাল কলেজ। তো হৈ গ'ল, এইটো আমাৰ ইণ্ট্ৰডিউচ হয়, আৰু আমি গোটেইখিনি ডিব্ৰুগড় চাবুৱা চেতিয়া গাঁৱৰ হয়, চব আমি ঘৰৰ ওচৰৰে হয় দেই, তো চবকে হেল্প কৰি দিলোঁ নে কি বাৰু, কৈ দিলোঁ আৰু। মানে কি কথাটো, বহুতে কমেণ্টত সুধি আছিলে আমাক, আৰু আমিও ইউটিউবত নতুন হয়, বহুত পুৰণি নহয়, আৰু যিমান পাৰোঁ চবকে কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰা হয়, কিন্তু মানে এটা এটা এটাকৈ চবকে কমেণ্টৰ ৰিপ্লাই দিয়াটো অলপ প্ৰব্লেম হয়, একচুৱেলি চেনেলটো এতিয়া তাই চলাই আছে। আপোনালোকক এটা কথা কৈ দিওঁ দেই, ইয়াতে মানে কি হ'ল, তাইৰ ফালৰ পৰা, মানে তাইৰ ফালৰ পৰা নহয়, আমাৰ ৰাংঢালী গাভৰু ক্ৰিয়েটৰ ফালৰ পৰা যদি কেনেবাকৈ ৰিপ্লাই নাযায়, আমাৰ আমাৰ মেম্বাৰৰ যিকোনো এজনে আপোনালোকক ৰিপ্লাইটো দিলে মানে আপোনালোকে যাতে আমাক বেয়া নাপায়, কাৰণ ইমানবোৰ কমেণ্টৰ মাজত এটা এটাকৈ সকলোকে অকল এজনীয়ে ৰিপ্লাই দিয়াটো পচিবল নহয়, মানে অলপ টাইম লাগে, দিগদাৰ হয়, চ' আমাৰ ফালৰ পৰাও ৰিপ্লাইটো দি দিম, তেতিয়া যাতে আপোনালোকে বেয়া নাপায়। আৰু মানে আমি বহুত হেপ্পী, কি কাৰণে একচুৱেলি আমাৰ চেনেলটো বহুত জলদি গ্ৰ' হ'ল, মানে আপোনালোকে ইমান আমাক মৰম দিছে,
ইমান সোনকালে চেনেলটো আঁকোৱালি লৈছে, আমি যিমান পাৰো সোনকালে নতুন নতুন ভিডিঅ' আপোনালোকক দিবলৈ ট্ৰাই কৰিম। আমাক চেনেলটো আৰু আপোনালোকে আগুৱাই নিয়ক, কাৰণ আপোনালোকে আগুৱাই নিলেহে আমি আগলৈ কাম কৰিবলৈ সাহস পাম, হয় নহয়? যিখিনি আছিলে আমাৰ এটা ফৰ্মেল ইণ্ট্ৰডিউচ হয়, আৰু একচুৱেলি আমি ইমানো ঠাণ্ডা নহয় যিমান এতিয়া আপোনালোকক কৈ পেলাইছো। আমাৰ উৎপাতখিনি অলপ অকণমান সময় পাছত দেখি পাব সকলোৱে। অ' এনেকৈ কথা পাতি থাকিলে একচুৱেলি চবেই বৰিং হয়, চাই থকাখিনিও বৰিং হ'ব। অঁ ইমান এনেকুৱাকৈ আমি নিজেও বৰ খাইছোঁ ন, বহুত বহুত মানে আমনি লাগিছে। তো এতিয়া উঠো এই জেগাডোখৰত। আমি যোনটো লাষ্ট ভিডিঅ' আছিলে, আমাৰ ব্লগ এটাও আছিলে, লাষ্ট ভিডিঅ'টো আমি ইয়াতে শ্বুট কৰিছিলোঁ। যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই তেনেহ'লে আমি ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে চাব। কি হ'ল মানে তহঁতৰ কি হ'ল? আমাৰ ৰাংঢালীবিলাকৰ এনেকুৱা কাম, মানে আমাৰ অৰিজিনেল ৰূপ টেঙা পাৰিব গৈছে, টেঙা পাৰিব গৈছে। কি পৰিবি কিন্তু সাৱধান, এইজোপা সঁচা কথা কবলৈ গলে কাৰ গছ হয় এইজোপা? মানে তই মানে গছত বগাব পাৰ, তই এইটোত কেলে নোৱাৰিবি? তই মানে এইজোপাত তো ভাগি নপৰে, এইজোপা গছজোপাত জীয়াই আছে, তই সুধিলে ভাগিবনে? পথাৰৰ মাজত আছো এনেকে, মানে ইমান ধুনীয়া অকণি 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 বতাহ আহিছে, মোৰ মানে ভাল লাগিছে আৰু। যিহে গৰম, আপোনালোকৰ সেইফালে কেনেকুৱা বাৰু ৱেডাৰটো? ডিব্ৰুগড়ত ইমানে তামাম ৰদ, থাকিব পৰা নাই, দিনটো থাকিবলৈ মানে জেগা নাই, ঘৰৰ ভিতৰতো শান্তি নাই, ক'তো শান্তি নাই। এতিয়া ইয়াত ওলাই আহি অকণমান বহিব আহিছোঁ আপোনালোকৰ লগত কথা পাতোঁ বুলি। জেগাডোখৰ বহুত ভাল, কি হওক একেটা জেগাতে লাইভ আহ না, লাইভটো চাব এইটো চাব মানুহ আমনি পাই যাব, হয়নে? আমি অলপ ফুৰিবলৈ যাম দেই, ভিডিঅ'টো কিন্তু চাই থাকক, তেতিয়াহে ফুৰিবলৈ যাম, তো ইয়াত আমনি পাব। চ' আমি ফুৰিবলৈ যাওঁ বৈ সেইফালে, বহুত ধুনীয়া জেগা, আৰু মানে তাত মানে ফ্ৰেছ ফ্ৰেছ বতাহ, তেনেকুৱা বতাহ মাৰিব। চ' তালৈ যাম এতিয়া, আমি চাই থাকক। তো বলক বলক আমি যাত্ৰা আৰম্ভ কৰিছোঁ। ইভিনিং ৱাক কোনে কোনে কৰে বাৰু? এনেকুৱা গৰমত বেছি ভাল লাগে ন কৰি পিনি? কি এচা বা হা এচা হে আৰু হেৰি, অঁ আপোনালোকে এটা কথা ক'বচোন, আপোনালোকে আমাৰ ভিডিঅ'বোৰ ক'ৰ ক'ৰ পৰা চাই আছে কমেণ্ট কৰি জনাবচোন দেই, তেতিয়াহে আমি গম পাম। এই কাম নাই আৰু, হেতালি খেলিবলৈ শিলগুটি বিচাৰিছে। এই ধুনীয়া ধুনীয়া চাবা, আমি গোটেই একদম সমান সমান চাইজৰ শিলগুটি লওঁ নাই, পাঁচটা লোৱা সমান সমান চাইজৰ, পাঁচটা ৰ ৰাস্তাত শিলগুটি বিচাৰি ফুৰা মানুহ নিব, ৰাস্তাত তুলিবলৈ কি হ'ল? অ এইফালে ভাল আহিছে, এইফালে ধুনীয়া আহিছে, মানে চফা আহিছে, গোটেইজাক মৌমাখি, গোটেইজাক মৌমাখি নিচিনা ভৰ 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 ভৰকে সোমাই আহিলে। ইমান গৰম, কিন্তু ৰাস্তাটো বাঁহডালবোৰ এনেও ঠাণ্ডাই হয়। আমাৰ আকৌ নতুন প্লেনিং চলিছে নতুন ভিডিঅ' কৰাৰ, আহিব আহিব সোনকালে চাব আপোনালোকে। এয়া চাওক ভিডিঅ' কোৱা চলে, তাই বাৰ্তালাপ কৰি আছে বৰ্তমান, ফ
ফাইনেলি আহি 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 সেইখিনি জেগা পালোহি। ধুনীয়া ধুনীয়া ধুনীয়া, সবতে সেউজীয়া সেউজীয়া, হৌ দূৰলৈকে অকল সেউজীয়াই। অহ ইমান ধুনীয়া ন সঁচাকৈ জেগাখিনি। আমি একদম গৰমত অৱস্থা বেয়া হৈ গ'ল আমাৰ। ইয়াত কি মজা লাগিছে, ফালৰ পৰা ধুনীয়া ধুনীয়া হাৱা। এইবোৰ দিবলৈকে নাই না, বহুত টাইম হ'ব। পানীখিনি কেনেকে বোলো তুমি ৰেচিপিটো দিয়া, গৰম পানী একো নাই দি দিয়া, গৰম পানী বনালে কি কি বাচন ধুই। গাঁৱৰ গাঁৱত থকা যিটো ফিল, সেই ফিলটো সঁচাই মানে ক'তো বিচাৰি পোৱা নাযায়। এয়া মোৰ লগৰীকেইজনী গৈ আছে বৰ্তমান। পথাৰ ৰাস্তা বহুত বেয়া আছিলে, বোকা পানী। এয়া ৰুই আহিছে, দিলো দিলো। তাৰপৰা কোনফালে বাৰু? সেইফালে সেইফালে যে দেখিছেনে, এইফালে বাগজানৰ জুইকুৰা মানে বহুত মানে দম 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 দমকে একদম পুৰা জ্বলি থাকে, একদম ৰঙা হৈ পিনি সঁচাকে বেয়া লাগে। কিন্তু এতিয়া অৱশ্যে কমিলে চাগে, অকণমান ৰঙচুৱা চিন্তা আছে, আপোনালোকে নেদেখিব এতিয়া। অকণমান সন্ধিয়া হ'লে বেছি স্পষ্টকে ওলায়। তই ভিডিঅ' কৰিলে টুইষ্টটো নাপাবি, সেইটো হয়। ভিডিঅ' কৰিলে মেইন যিটো টুইষ্ট সেইটো বিচাৰি পোৱা নাযায়। সঁচাই বহুত ধুনীয়া বতাহ আমাৰ ইয়াত। একচুৱেলি চবফালে চবফালে গ্ৰীণ গ্ৰীণ গ্ৰীণ, সেউজীয়া সেউজীয়া পৰিৱেশ। আৰু সেউজীয়া পৰিৱেশৰ মাজত থকাৰ যিটো মানে কি ক'ম, যিটো অনুভৱ, সেইটো সঁচাই মানে ক'তো বিচাৰি পোৱা নাযায়। সেহেঁতি আহি আহি বৰ্তমান পানীৰ মাজত উপস্থিত হৈছে বুলি ক'ব লাগিব। যাম বুলি যি তাত আহিছিলে, এতিয়া পানীখিনি চাব যাব নোৱাৰিলে, চব ৰখি দিলে। মোক কেমেৰাটো হাতত দি কিনে মোক ৰখাই থৈ গ'ল, এতিয়া নিজে ৰখিব লগা হ'ল চব। এয়া আমাৰ নহয় বোকা বোকা, যাওঁগে ঘূৰি। সন্ধিয়া সন্ধিয়া হৈ গ'ল, ইমান ধুনীয়া। এতিয়া আমি ঘৰলৈ যাওঁগে আৰু। ঘূৰি দিলো ৰাস্তাটো, বোকা যাব নোৱাৰিলো। ভিডিঅ'টো শেষ কৰি দিওঁ আৰু আজি ইমানেই। ওলাই আহিলো অকণমান সন্ধিয়া সময়ত, তাকে আপোনালোকক দেখালো, আমাৰ চিনাকিটো দিলো। ভিডিঅ'টো যদি ভাল লাগিলে, যদি বৰ চৰ নেখালে আৰু মানে, তেতিয়া লাইক এটা কৰি দিব, কমেণ্ট এটাও কৰি দিব যদি ভাল লাগিলে। আৰু যদি তাতকৈ বেছি ভাল লাগিলে তেনেহ'লে পাৰিলে শ্বেয়াৰ কৰি দিব, যদি বেছি ভাল লাগিলে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। ক'লো বাৰু সেইটো ন, ক'লে যদি আমাৰ চেনেলত নতুন আলহী হয় তেন্তে আৰু। তেনেহ'লে হ'ব, আজিলৈ ইমানতে শেষ কৰি দিওঁ আৰু। আকৌ লগ পাম অতি সোনকালে, তো ইমানেই। টাটা, বাই বাই, সকলো সুস্থ থাকক, হাঁহি থাকক, আৰু আমাৰ নিচিনা গান গালি হৈ থাকক ছোৱালীবোৰ।